Hello everyone friends আপোনালোক সকলোকে আজি পুনৰ এবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আশা কৰো ভালে আছে বন্ধুসকল আজি এটি গুৰুত্বপূৰ্ণ ভিডিও লৈ আহিছো আজিৰ ভিডিওত বন্ধুসকল আলোচনা কৰিম কাহৰ বিষয়ে বন্ধুসকল বিশেষকৈ বতৰ হলনি হোৱাৰ লগে অৰ্থাৎ যেতিয়া ঠাণ্ডা নামি আহে তেতিয়া আমাৰ সকলোৰে সৰুৰ পৰা ডাঙৰলৈ সকলোৰে এই জ্বৰ সৰ্দি কাহ এইবোৰ হোৱা দেখা যায় এই ঠাণ্ডা সময়খিনি আহাৰ লগে আমাৰ ভিতৰত কিছুমান ব্যাকটেৰিয়া ভাইৰাছ তাৰোপৰি বন্ধুসকল ধূলি প্ৰদূষণ এনেকুৱা কিছুমান কাৰকে আমাৰ ভিতৰত প্ৰভাৱ পেলায় আৰু সেইবোৰৰ কাৰণে আমাৰ এই জ্বৰ সৰ্দি কাহ এইবোৰ বেমাৰ হৈ থাকে বন্ধুসকল আজিৰ ভিডিওত মই এই জ্বৰ সৰ্দি বা কাহ এই বেমাৰ গিটাৰ আটাইবোৰৰ বিষয়ে আলোচনা নকৰো আজিৰ বিশেষকৈ কাহ এই কাহৰ নিৰ্মূলৰ ক্ষেত্ৰত আমি কি সাৱধানতা অৱলম্বন কৰিব লাগিব আৰু এই কাহ নিবাৰণৰ কাৰণে আমি ঘৰুৱা হিচাপে কি ৰেমেডি ব্যৱহাৰ কৰিলে উপকৃত হ'ম আজি সেই বিষয়ে আলোচনা কৰিম তেন্তে হওক বন্ধুসকল পলম নকৰি এই গুৰুত্বপূৰ্ণ ভিডিওটো আৰম্ভ কৰো আৰু জানিলও সেই বিষয়ে বিতংভাৱে হয় বন্ধুসকল এই বতৰ হলনি হোৱাৰ লগে অৰ্থাৎ ঠাণ্ডা সিজনটো আহাৰ লগে আপোনাৰ সৰু বাচ্চাৰ পৰা ডাঙৰলৈকে অৰ্থাৎ লৰা ছোৱালী ডেকা গাভৰু বুঢ়া বুঢ়ী প্ৰায়ভাগ মানুহৰে এই সৰ্দি বা জ্বৰ কাহ এইবোৰ হোৱা দেখা যায় আজি এই কাহৰ বিষয়ে বিশেষকৈ কাহ যেতিয়া হয় সেই কাহৰ ক্ষেত্ৰত আপোনালোকে ঘৰুৱা হিচাপে কি পদ্ধতি অৱলম্বন কৰিলে অৰ্থাৎ কেনেকুৱা ৰেমেডি ব্যৱহাৰ কৰিলে আপোনালোক তেনেকুৱা কাহৰ পৰা মুক্তি লাভ কৰিব পাৰিব আজি আহক সেই বিষয়ে অকমান জানিলো বন্ধুসকল একচুয়ালি এই সময়খিনিত আমাৰ দুই ধৰণৰ কাহ হয় এটা কাহ হৈছে শুকান কাহ আৰু এটা হৈছে ভিজা কাহ অৰ্থাৎ হেতু কাহলত অকমান খেকা আহে ডিঙিত গেৰগৰণি সাউন্ড উঠে এতিয়া কথা হৈছে বন্ধুসকল যি কাহাই নহওক আজি মই জিটু ৰেমেডিৰ কথা ক'বলৈ গৈ আছো ঘৰুৱা হিচাপে আপোনালোকে বনাব লাগিব আৰু সেই ৰেমেডিটো আপোনালোকে ব্যৱহাৰ কৰিলে যি ধৰণৰ কাহেই নহওক আপোনাৰ শুকান কাহেই হওক বা আপোনাৰ ভিজা কাহেই হওক যি কাহেই নহওক আপোনালোকে এই ৰেমেডিটো অলপ দিন ব্যৱহাৰ কৰাৰ লগে আপোনালোকৰ এই কাহৰ যেটো সমস্যা সেই সমস্যাটো খুব সোনকালে নাইকিয়া হৈ যাব বন্ধুসকল একচুয়ালি এই কাহ হৈ থকাৰ যেটো কাৰণ ইতিমধ্যে আমি আলোচনা কৰি আহিলো যে ব্যাকটেৰিয়া বা ভাইৰাছ বা প্ৰদূষণ বা ধূলি বালি এইবিলাক আমাৰ ভিতৰত সোমাই পেলে এটা ব্যাধিৰ সৃষ্টি কৰে ফলত কি হয় আমাৰ কাহ বেমাৰটো হৈ উঠে একচুয়ালি বন্ধুসকল যদি আপোনাৰ সেই সময়খিনিত আপোনাৰ পায়খানা ক্লিয়াৰ নহয় আপোনাৰ খাদ্যবোৰ যদি প্ৰপাৰলি হজম নহয় এনেকুৱা ধৰণৰ সমস্যা হৈ থাকিলে কিন্তু আপোনাৰ কাহটো সোনকালে নিৰ্মূল হ'ব নোখোজে এতিয়া কথা হৈছে বন্ধুসকল যে আমি ঘৰুৱা হিচাপে জিটু ৰেমেডি এতিয়া বনাবলৈ গৈ আছো যদি আপুনি এটো ব্যৱহাৰ কৰে তেতিয়া হলে আপোনাৰ এই যে সমস্যাটো কলো কোষকাঠিন্য অৰ্থাৎ আপোনাৰ ৰাতিপুৱা পেট পৰিষ্কাৰ নোহোৱা ভালকে পায়খানা ক্লিয়াৰ নোহোৱা সেই সমস্যাৰ ক্ষেত্ৰতো এই ৰেমেডিটোৱে যথেষ্ট সহায় কৰিব তাৰ উপৰিও আপোনাৰ যেনেকুৱা কাহে নহওক আপুনি এই ৰেমেডিটো ব্যৱহাৰ কৰিলে খুব সোনকালে আপুনি আৰোগ্য লাভ কৰিব তেন্তে বন্ধুসকল আহক এই ৰেমেডিটো বনাবলৈ আমাক কি প্ৰয়োজন হ'ব আগতে সেই বস্তুকেইটা আমি গোটাই লওঁ বন্ধুসকল এই ৰেমেডিটো বনাবলৈ আপোনালোকক যিকিটা ইনগ্ৰেডিয়েন্টছৰ প্ৰয়োজন হ'ব সেইকিটা এবাৰ নোট কৰি লওক বন্ধুসকল এই ৰেমেডিটো বনাবলৈ আপোনালোকক প্ৰথম 1 নম্বৰত লাগিব মৌজুল বন্ধুসকল আপোনালোকে 1 কাপ পিওৰ মৌজুল লবলৈ দ্বিতীয়তে বন্ধুসকল আপোনাক লাগিব 1 চামুচ হালধি গুৰি আৰু সেই হালধি গুৰি আপুনি ডাইৰেক্ট বজাৰৰ পৰা যেটো গুড়া হেতু কিনি আনিব আপোনালোকে গোটাকে কিনি আনিব আনি পেলে ঘৰতে গুড়া কৰি ল'ব তেতিয়া হলে আপোনাৰ পিওৰ হালধি গুৰিটো পাই যাব 3 নম্বৰত আপোনাক লাগিব দালচিনিৰ গুৰি 1 চামুচ 4 নম্বৰত জালুকৰ গুৰি 1 চামুচ 5 নম্বৰ এলাচি চিনি পাইছে সকলে এলাচিৰ গুৰি 1 চামুচ বন্ধুসকল 6 নম্বৰত আপোনাক লাগিব লং অৰ্থাৎ লঙৰ গুৰি আধা চামুচ আৰু মুলেঠি অৰ্থাৎ যেটোক আমি সকলোৱে জ্যেষ্ঠ মধু হিচাপে চিনি পাও সেই জ্যেষ্ঠ মধুৰ যেটো ঢাল সেই ঢালৰ গুৰি লাগিব আপোনাক 1 চামুচ এই গুটেই গিটা বস্তু আপুনি প্ৰথমতে এবাৰ গোটাই ল'ব টোটাল 7 প্ৰকাৰৰ বস্তু লাগিব এই 7টা ইনগ্ৰেডিয়েন্টছ দি পেলাই আপুনি এই ৰেমেডিটো ঘৰতে বনাই ল'ব পাৰিব
বন্ধুসকল এতিয়া এই যে আপুনি 1 কাপ মৌজোল লৈছে সেই 1 কাপ মৌজোলত আপুনি প্ৰত্যেকটো বস্তু দি লৈ ভালকে মিলাই থাকিব যদি দেখিছে যে আপোনাৰ বেছি গাঢ় হৈ গৈছে অৰ্থাৎ বেছি ডাঠ হৈ গৈছে তেতিয়াহলে আপুনি তাত আৰু অলপ মৌজোল ব্যৱহাৰ কৰিব পাৰে বন্ধুসকল আপুনি এই বস্তুটো বিশেষকৈ আমি যে খাও চাৱনপ্ৰাশ সেই চাৱনপ্ৰাশৰ দৰে বনাই লব একেবাৰে ঢিলাকে নবনাব আৰু একেবাৰে টাইটকে নবনাব এই চাৱনপ্ৰাশৰ দৰে বনাই লৈ পেলে আপুনি এই বস্তুটো সংৰক্ষণ কৰিব এটা এয়াৰটাইট টেমাত অৰ্থাৎ বায়ু হুমুৱা টেমাটাত ভৰাই ৰাখিব এটো আমাৰ ৰেমেডি তৈয়াৰ হৈ গল বন্ধুসকল এই ৰেমেডিটো আপোনালোকে 1 চামুচকৈ দিনে 3 বাৰ খুব বেছি 4 বাৰহে খাব পাৰিব ইয়াতকৈ বেছি এই বস্তুটো সেৱন কৰিবলৈ চেষ্টা নকৰিব বন্ধুসকল দিনে 3 বাৰ বা 4 বাৰ এই ৰেমেডিটো আপোনালোকে খাওক আৰু গৰম পানী খাওক আপুনি 1 চামুচ ঔষধ খালে খাই লৈ পেলে গৰম পানী খাই দিলে এইদৰে আপুনি দিনে 4 বাৰ খাওক এতিয়া কথা হৈছে বন্ধুসকল যে আপুনি এটো কিমান দিন খাব কিমান দিন আপুনি খাব লাগিব এই কাহ সম্পূৰ্ণ নিৰ্মূল হ'বলৈ একচুয়ালি বন্ধুসকল যদি আপোনালোকে এই ৰেমেডিটো প্ৰপাৰলি বনাই পেলে ব্যৱহাৰ কৰে খুব বেছি 8 পৰা 10 দিন এই 8 পৰা 10 দিনৰ ভিতৰত আপোনালোকৰ সেই যেটো সমস্যা কাহৰ ডিঙিৰ খুৰখুৰণি বা ভিজা কাহ বা শুকান কাহ যি কাহেই নহওক আপোনাৰ সেই সমস্যাটো এই 8 পৰা 10 দিনৰ ভিতৰতে নিৰ্মূল হৈ যোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে যদি বন্ধুসকল এই 8 বা 10 দিন ব্যৱহাৰ কৰাৰ পাছতো আপোনাৰ কাহ সম্পূৰ্ণ ভাল হোৱা নাই আপুনি 1 মাহলৈকে এটো ব্যৱহাৰ কৰিব পাৰে কোনো অসুবিধা নাই বন্ধুসকল যদি তাৰ পাছতো আপোনাৰ কাহ ভাল হোৱা নাই তেতিয়াহলে এজন ডক্টৰৰ পৰামৰ্শ লৈ ট্ৰিটমেন্ট কৰিব বন্ধুসকল 12 বছৰ বয়সৰ তলৰ ল'ৰা ছোৱালীক এই ৰেমেডিটো কেতিয়াও ব্যৱহাৰ নকৰাব যদিও বা কৰাই তেতিয়াহলে আপোনালোকে ধৰক 18 পৰা 12 ভিতৰত যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকক ব্যৱহাৰ কৰাব পাৰিব কিন্তু ড'জটো আপোনালোকে খুব কম কৰি দিব আৰু 12 বছৰৰ ওপৰৰ সকলোৱে ব্যৱহাৰ কৰিব পাৰিব কেৱল ডায়াবেটিস থকা পেশেন্ট বা আপোনাৰ প্ৰেগনেন্ট বা আপোনাৰ কিবা মেডিকেল ট্ৰিটমেন্টত আছে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে এই ৰেমেডিটো ব্যৱহাৰ নকৰাটো উচিত হ'ব বন্ধুসকল একচুয়ালি যদি আপুনি তেনেকুৱা সমস্যাত পৰি আছে তেতিয়াহলে ডক্টৰৰ পৰামৰ্শ নোলোৱাকৈ আপোনালোকে এই ৰেমেডিটো কেতিয়াও ব্যৱহাৰ কৰিবলৈ চেষ্টা নকৰিব যেহেতু বন্ধুসকল এই ৰেমেডিটো বনাওতে আমি যিবিলাক মছলা বা যিবিলাক ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ কৰিছো সেইবোৰ অত্যন্ত গৰম সেই কাৰণে এই ৰেমেডিটো আপোনালোকে গৰম দিনত ব্যৱহাৰ কৰাৰ আগতে অকমান সাৱধান হ'ব বিশেষকৈ গৰম দিনত এই ৰেমেডিটো ব্যৱহাৰ নকৰাটো বেছি ভাল হ'ব বন্ধুসকল আপোনালোকে কেৱল ৰেমেডি ব্যৱহাৰ কৰি বা যিকোনো ঔষধ ব্যৱহাৰ কৰি যদি বেমাৰ ভাল কৰিব খুজিছে হেতু একচুয়ালি সম্পূৰ্ণ শুদ্ধ নহয় বন্ধুসকল ৰেমেডি ব্যৱহাৰ কৰক কিন্তু তাৰ উপৰিও আপোনালোকে নিজৰ সেফটি অৰ্থাৎ ঠাণ্ডাৰ পৰা আপোনালোকে বাচি থাকিবলৈ গৰম কাপোৰ পিন্ধিব লাগিব হেতুটো আমি সকলোৱে জানো তাৰ উপৰি আপোনালোকে সেই সময়খিনিত কমসে কম কাহ হৈ থকা সময়খিনিত আপোনালোকে গৰম বস্তু খাবলৈ যত্ন কৰিব গৰম পানী খাবলৈ যত্ন কৰিব আৰু গৰম পানী দি বা তাত নিমখ ৰস দি পেলে বা অকমান নিমখ দি লৈ পেলে আপোনালোকে গাৰ্গলিং কৰিবলৈ চেষ্টা কৰিব তাতে আপোনাৰ এই ডিঙিৰ যিবিলাক বেক্টেৰিয়া বা যিবিলাক ভাইৰাছ আক্ৰমণ কৰি আছে বা যিবিলাক ধৰক আপোনাৰ ডাস্ট ধুলি বা যিবিলাক প্ৰদূষিত বস্তু আপোনাৰ ডিঙিত সোমাই আছে সেইবিলাক বস্তু যাতে পৰিষ্কাৰ হৈ ওলাই যায় সেই ক্ষেত্ৰতো আপোনালোকে অকমান মনোযোগ দিব লাগিব বন্ধুসকল আজি এই কাহৰ ক্ষেত্ৰত মই যেটো ৰেমেডি কথা কলো বা যিখিনি কথা মই আলোচনা কৰিলো আশা কৰো আপোনালোকে বুজি পাইছে আজিৰ এই ভিডিঅৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিছে বন্ধুসকল যদি ভিডিঅটো চাই পেলে আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে লাইক এটা কৰিব বন্ধুসকল যদি আজি মোৰ চেনেলত আপোনালোকে প্ৰথম ভিডিঅ চাই আছে তেতিয়াহলে এনিহুৱেৰ মতিন চেনেলটো সাবস্ক্ৰাইব কৰি লওক লগতে বেল আইকনটো দবাই থওক যাতে পৰৱৰ্তী যি ভিডিঅ'ৰো পোন প্ৰথমে নোটিফিকেশনটো আপুনি পাই যায় বন্ধুসকল যদি ভাবিছে যে আনেও উপকৃত হোক তেতিয়াহলে মানৱতাৰ খাতিৰত ভিডিঅ'টো শেয়াৰ কৰি দিব বন্ধুসকল সুখ থাকক শান্তিৰে থাকক সদায় পৰ্যাপ্ত পৰিমাণে পানী খাব আৰু দৈনিক কমেও 1.5 ঘণ্টা ব্যায়াম কৰিব আকৌ লগ পাম নতুন ভিডিঅ'ত নতুন টপিকছত তেতিয়ালৈকে মোক আহিব দিয়ক ধন্যবাদ